বহুত কথাই সুধিবলৈ মন যায় আপুনি লগ কৰিলে মই পুনৰ সুধিবলৈ বিচাৰিছোঁ আপুনি খাতিৰ নকৰোঁ বুলি কয় কাকো আচলতে ইয়াৰ অৰ্থটো কোনটো তাৰমানে খাতিৰ নকৰোঁ আৰু মই যিটো ভাবোঁ সেইটো কৰোঁ আৰু ভুল কাম কম কৰোঁ কিন্তু মই নিজৰ প্ৰতি ভুল কৰোঁ কেতিয়াবা নিজৰ কাৰণে ভুল কৰোঁ কিন্তু ৰাইজৰ কাৰণে মানুহৰ কাৰণে মই কেতিয়াও ভুল নকৰোঁ মানুহক মই কষ্ট দিয়া কাম কেতিয়াও নকৰোঁ লাইফত সেইকাৰণে কাকো খাতিৰ নকৰোঁ আৰু সদায় ৰাইজৰ কাৰণে কাম কৰিম মানুহৰ কাৰণে কাম কৰিম হয় যেতিয়া বিতৰ্ক হয় বহুত টিভিত কিবা ওলায় পেপাৰত লিখে বহুতে ভাল পোৱা ব্যক্তিও আপোনাক ভাল পোৱা কথাখিনি লিখিও সমালোচনা কৰে সেইবোৰ কেতিয়াবা পঢ়েনে এনে শুনেনে পঢ়োঁ শুনো আৰু ডিষ্টাৰ্বডো হওঁ কেতিয়াবা আৰু মই আচলতে একদম আনচেলফিছ মানুহ মই নিজক আজিলৈকে মৰম নকৰিলোঁ নিজক ভাল নাপালোঁ লাইফত মই সদায় বেলেগক ভাল পাওঁ মই নিজক ভালেই মৰম নাপাওঁ মই সেইকাৰণে মই কিয় ভয় কৰিম যি মানুহে নিজক লৈ বেছি কনচাৰ্ণ তাৰ ভয় থাকে মই কনচাৰ্ণেই নহয় মোৰ নিজৰ প্ৰতি মোৰ ভয় নাই কিয় মই কৈছোঁ মই আগতে কৈছোঁ মই ছ'চিয়েলিষ্ট মানুহ মই চব বিলাই দিব বিচাৰোঁ ৰাভাৰ আদৰ্শ ৰাভাই কৈছিলে যে চব বিলাই দিয়া চব বিলাই যাওঁ বহুত স্পীডত বেগত গাড়ী চলায় ভয় নালাগে ভয়তো নালাগে নাই ভয় নালাগে আৰু মই গাড়ী ভাল চলাওঁ সেইটো চবেই কয় খালি স্পীড চলাই ভাল পাওঁ কিন্তু আজিকালি মই কম গাড়ী চলাওঁ আজিকালি ষ্ট্ৰেছ লেভেলটো বহুত বেছি হৈ গ'ল আৰু কষ্টও হয় ভাগৰ লাগে সেইকাৰণে মই নচলাওঁ আজিকালি ইহঁতকেইটা ভাইটিকেইটা আছে তাহাঁতি চলায় কেতিয়াবা মন গ'লে আৰু লং ড্ৰাইভত গ'লে আৰু চিটিততো মই একেবাৰে নচলাওঁ বেয়া পাওঁ লং ড্ৰাইভ বোলে যোৰহাট গৈছোঁ ডিব্ৰুগড় গৈছোঁ তেতিয়া এঘণ্টামান চলাই দিওঁ ধুনীয়াকৈ এখন নতুন গাড়ী লৈছে পুৰণা গাড়ী কিন্তু নতুনকৈ আপুনি এখন মই মডিফাই কৰি আছোঁ এতিয়া সেইখন ইঞ্জিনটো বেয়া হৈছে চ' 1942 গাড়ী সেইখন এতিয়া ধুনীয়াকৈ বনাই মিলাকৈ উলিয়াব লাগিব সেই পুৰণি গাড়ীবিলাকক মই মৰম কৰোঁ বাৰু সেইখন বহুত বছৰ এনেই পৰি আছিলে 17 বছৰমান তাকো এতিয়া আকৌ ৰেক্টিফাই কৰি দৰকাৰ হ'লে ইঞ্জিনটো চাগে চেঞ্জ কৰিব লাগিব বহুত বস্তু কৰি আছোঁ চাওঁচোন কিন্তু গাড়ীখন উলিয়াম একমাহ দুমাহৰ ভিতৰত বহু ব্যস্ততাৰ মাজত আপুনি 24 ঘণ্টা আচলতে মোক সময় দিছে বিভিন্ন সময়ত ধন্যবাদ দিবই লাগিব কি ক'ব শেষত অনুষ্ঠানৰ শেষত অসমবাসীক মই কেতিয়াও গান গাবলৈ নকওঁ জুবিন গাৰ্গে সদায় গান গাই থাকে তথাপি আপুনি অনুষ্ঠানৰ শেষত কি ক'ব নিউজ লাইভৰ লগত সদায় আছোঁ নিউজ লাইভৰ জন্মৰ পৰা আছোঁ ক'বলৈ গ'লে মই আচলতে মেম্বাৰ নিচিনাই নিউজ লাইভৰ আৰু নিউজ লাইভক ইমান ভালকৈ চবে আদৰি লৈছে ইমান বছৰে ইমান ধুনীয়া এটা চেনেল চবে চাই চবে ভাল পায় আৰু নিউজ লাইভৰ সদায় উন্নতি হওক সেইটোৱে কামনা কৰোঁ আৰু মানুহ সদায় নিউজ লাইভৰ লগত থাকক সেইটোৱে কামনা কৰোঁ আৰু সকলোকে মোৰ বহাগ বিহুৰ মৰম জনাইছোঁ এয়াই জুবিন গাৰ্গৰ মঞ্চ আৰু এনেধৰণে জুবিন গাৰ্গ অহাৰ আগত প্ৰস্তুতি হয় মঞ্চত আৰু কেমেৰা পাৰ্চন কমলে দেখুৱাব সন্মুখত কি ধৰণৰ অগণন জনতা জুবিন গাৰ্গৰ সংগীসকলৰ প্ৰস্তুতি প্ৰতিবাৰে প্ৰতিখন মঞ্চত প্ৰস্তুতি হয় মই অলপ জানিব বিচাৰিম কমলে যদি মোৰ ফালে কেমেৰাটো দিয়ে প্ৰথমে আহে জুবিন গাৰ্গ অলপ পিছত আহে তাৰ আগতে আহি মঞ্চত এটা প্ৰস্তুতি চলে আৰু মানুহ দেখে কেনেকুৱা অনুভৱ হয় প্ৰথম মানুহখিনি দেখি এটা বেছি ভাল লাগে তাৰমানে সেইটোৱে একচুৱেলি ইনস্পিৰেশ্যন আমাৰ যে ভাল শ্ব' এখন কৰা আৰু জুবিনৰ ছাপৰ্টখিনি যিখিনি দেখা পাওঁ সেইটো এটা গৌৰৱৰ কথা
যে মানুহে ইমান ছাপোৰ্ট কৰে আৰু আমাৰ একচুৱেলি টেকনিকেলি আমাৰ এতিয়া হিউজ টিম আমাৰ চাউণ্ডটো বহুত ডাঙৰ চাউণ্ড থাকে সেইকাৰণে টেকনিকেলি আমাক অলপ 45 মিনিটছমান টাইম লাগি যায় সেইকাৰণে আমি অলপ জল্দি আহোঁ কিন্তু আহোঁতে সোমোৱাওঁতে ঠেলা হেঁচা জেগা বস্তু ডাঙা সেইটো ইণ্টাৰেষ্টিং চব বেলেগ বেলেগ হয় কিন্তু ভাল লাগে প্ৰতিখন মঞ্চত যায় আপোনালোকে ঠিক কৰে আহে এই যে জুবিন গাৰ্গে গান অহৰহ গাই যায় মানে ভাবিব নোৱাৰা তাৰমানে আমাৰ একো ধৰণৰ প্লেন নাথাকে আমি তাৰমানে প্ৰতিটো গানৰ পিছত ৰেডিঅ' দেখোঁ জুবিনে এতিয়া কোনো গান গাব তাৰ মুডৰ ওপৰত গান গাই কৈ থাকে এনেকুৱা নহয় যে আমি গানবোৰ প্ৰেক্টিচ কৰি আছোঁ সদায় যিখিনি গানে গাব সেইকাৰণে আমি সুধি যাওঁ কি গান গাবি তাৰ যি মুড আহে তাৰমানে মুডৰ ওপৰত গান গাই থাকিব আপোনালোকো তাৰমানে এটা প্ৰত্যাহ্বান য়েছ আমি ৰেডিঅ' দিব লাগিব তাৰমানে 2-2.5 ঘণ্টা প্ৰত্যাহ্বান য়েছ এই যে জুবিন গাৰ্গে আহে ইটোৰ পিছত ইটো গান গাই যায় আগতীয়াকেতো কৈ নথয় যে কোনটো গান গাব পটকৈ কৈ দিয়ে কেনেধৰণে মানে কেতিয়া কি গাব কোনো ঠিকান নাই মানে কেতিয়াবা নোগোৱা গান এটা ঘপককৈ গাই দিয়ে মানে খপিতপ লাগে পটকৈ তথাপিও উঠোৱা থাকে গোটেইবিলাক গান ভাল লাগে ৰাজা এটা অন্যতম জ্যেষ্ঠ সংগী বহুদিনৰ সংগী আচলতে মোৰ বহুত বছৰ চলি আছে প্ৰায় 27 বছৰ হ'ল জুবিনৰ লগত আৰু এইটো অভ্যস্ত হৈ গ'লো আচলতে আৰু টেনশ্যন নলওঁ মানে টেনশ্যন লৈ লাভ নাই তেওঁ টেনশ্যন নিদিয়েও আমাক আমি যদি কিবা এটা চিন্তা কৰোঁ আমাতকৈ 10 গুণ ওপৰত তেওঁ দি দিয়ে মানে মই সেইকাৰণে সদায় কওঁ যে আমাৰ য'ত চিন্তাটো শেষ হয় তাৰ পৰা তেওঁ আৰম্ভ হয় জুবিন গাৰ্গ আহিছে বুলি গম পাইছোঁ আৰু এয়া দেখিবলৈ পাইছে সকলোৰে প্ৰিয় শিল্পী জুবিন গাৰ্গ এটা কথা কওঁ যে জুবিন গাৰ্গ যিমানে বিতৰ্কিত নহওক জুবিন গাৰ্গক যিমানে সমালোচনা নকৰক জুবিন গাৰ্গ সদায় জুবিন গাৰ্গক কোনো অস্বীকাৰ কৰিব নোৱাৰে আৰু তাৰ আজি প্ৰমাণ তেজপুৰত দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ জনতা এনেধৰণে আহি উপস্থিত হৈছে এই ব্যাপক নিৰাপত্তা ব্যৱস্থাৰ মাজত এয়াই হৈছে জুবিন গাৰ্গে মই কৈছোঁ জুবিন গাৰ্গক কোনেও অস্বীকাৰ কৰিব নোৱাৰে আৰু এনেধৰণে কাহ বন তাল দি আনিছে এটা সৰু কথা অগণন দৰ্শক হাজাৰ হাজাৰ দৰ্শক বাৰে বাৰে হয় তেজপুৰ মোৰ নিজৰ জেগা মই ইয়াত সৰুতে থকা আৰু ইয়াত সদায় আহি ভাল লাগে ত' আজিও ভাল লাগিব খুব ভাল দৰ্শক তেজপুৰ মই জানো গান গাম ধুনীয়া গান গাম ভাল পাব সকলো মনলে উভতি আহে ল'ৰালি মোৰে এটি ধেমালি আছিলো তোৰে মৰমতে খেলি মোৰো ভাল লাগে তাতে শুৱৰি মনলে উভতি আহে ল'ৰালি তোৰে মোৰে এটি ধেমালি ময়ো দেখো সপোন দিনে ৰাতিয়ে চোন প্ৰায়ে আজিকালি ল'ৰালি আজিও চোনা তৰা নাই কিনো কম দাদা ময়ো তোৰেহে ভাই নললে উভতি আহে ল'ৰালি তোৰে মোৰে এটি ধেমালি এই তেজপুৰত দেখিবলৈ পোৱা যায় চাৰিওফালে কেৱল মানুহ আৰু মানুহ তেজপুৰত আৰু মই বহুত প্ৰগ্ৰেম কৰিছোঁ আগতে ইয়াত বহুত জেগাত আৰু ইয়াৰ অডিয়েঞ্চ সদায় খুব ভাল অসমৰ ওৱান অফ দ্য বেষ্ট মানে কালচাৰ জেগা বুলি কওঁ মই তেজপুৰ আৰু যিহেতু মই সৰুতে থকা ইয়াত আৰু ইয়াত তাৰ লগত এটা বেলেগ ধৰণৰ এটা সম্পৰ্ক আছে তেজপুৰৰ লগত আৰু মাজে মাজে এনেও আহোঁ মই এনেও আহি থাকোঁ আৰু জ্যোতিপ্ৰসাদ বিষ্ণুৰাভাৰ জেগা মই নিউজ লাইভৰ দৰ্শকক দেখুৱাই থাকিম ইটোৰ পিছত ইটো জুবিন গাৰ্গে অনুষ্ঠান কৰি থাকিব তাৰ মাজে মাজে তেওঁৰ মনৰ অনুভৱ আমি ব্যক্ত কৰি থাকিম
জুবিন দাই যেনেকৈ আৰু গানৰ লগতে যেনেকৈ সমাজৰ বাবে কাম কৰি যায় এনেকৈ তেওঁৰ পথটো আমি অনুকৰণ কৰি আমিও সমাজৰ বাবে কাম কৰি যাব খোজোঁ আৰু সেইটোৱে কথা। জুবিন গাৰ্গৰ আদৰ্শ, জুবিন গাৰ্গৰ যিখিনি চিন্তাধাৰা সেইখিনিকো আমি সকলোৱে গুৰুত্ব দিব লাগিব, তেওঁক সমালোচনাও কৰিব লাগিব, কিন্তু সেইজন জুবিন গাৰ্গক আমি পাহৰি গ'লে নহ'ব। আমি দেখুৱাই থাকিম জুবিন গাৰ্গৰ সেই বিশেষ যাত্ৰাৰ কথা দেখুৱাম। এটা আন এক বিৰতি ল'ম।